নমস্কাৰ, স্তুতি গোস্বামী নামৰ চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আমাৰ ঘৰত সহজতে ৰান্ধি থকা ছাগলী মাংসৰ এটা ৰেচিপি। ভিডিঅ'টো চাই কেনেকুৱা পাই কমেণ্ট কৰিব, আৰু যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ যেন। এতিয়া আহক আমি এই ৰেচিপি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া মাংসখিনি ৰন্ধাৰ আগতে আমি মছলাটো ঠিক কৰি লওঁ। তাৰ কাৰণে এটা শুকান কেৰাহীত মই দিছোঁ এটুকুৰা ডালচেনি, 5-6টামান ইলাচি, 2টা লং, আধা চামুচ পাঁচফোৰণ, এচামুচ জিৰা, এচামুচ ধনিয়া আৰু আধা চামুচ জালুক। মই এইখিনি মছলা ব্যৱহাৰ কৰিম আৰু এতিয়া গেছটো অন কৰি এই মছলাখিনি অকণমান সময়ৰ কাৰণে ভাজি লওঁ। এয়া মোৰ মছলাখিনি ভজা হৈ গৈছে। এতিয়া এটা মিক্সিৰ বাতিত লৈছোঁ 3টা কেঁচা জলকীয়া, অলপ নহৰু, অলপ সৰুকৈ কাটি লোৱা পিঁয়াজ আৰু এচামুচ আদা বটা দিছোঁ। এইখিনি নিদিয়াহেঁতেনো হয়, কিন্তু একেলগে দিলে টেষ্টটো ভাল আহিবৰ কাৰণে মই লগতে দিছোঁ। লগতে ভাজি লোৱা গোটেইখিনি মছলা মই মিক্সিৰ বাতিটোত দি দিলোঁ আৰু এতিয়া মই এই মছলাখিনিৰ এটা মিহি পেষ্ট বনাই ল'ম। এয়া মছলাৰ পেষ্টটো ৰেডি হৈ গ'ল। এয়া ছাগলী মাংসখিনি, এয়া আধা কেজি ছাগলী মাংস আছে আৰু ভালদৰে ধুই মই ইয়াতে নিমখ আৰু হালধি সানি লৈছোঁ। আৰু ইয়াতে মই আজি বেলেগ মছলা একো ব্যৱহাৰ নকৰোঁ, সেই আগতে যিখিনি মছলাৰ পেষ্ট বনাই দিছিলোঁ সেয়াই ব্যৱহাৰ কৰিম। এতিয়া মাংসখিনি ৰান্ধিবৰ কাৰণে এটা কেৰাহী গেছৰ ওপৰত তুলি তাতে দিছোঁ মিঠাতেল, দিছোঁ আধা চামুচ চেনি আৰু লগতে 2 খিলা তেজপাত, চেনিখিনি গলি যোৱা 3টা মিডিয়াম চাইজৰ পিঁয়াজ, এনেকৈ সৰু সৰুকৈ কাটি মই তেলখিনি দি দিলোঁ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাকৈ মই ভাজি ল'ম। একেবাৰে বেছি ৰঙাও কৰি নিদিওঁ পিঁয়াজখিনি, মাংসৰ লগত সমানে ভাজি ভাজি পিঁয়াজ এনেও ৰঙা হ'বগৈ। পিঁয়াজখিনি অকণমান কালাৰ চেঞ্জ কৰাত মই নিমখ হালধি সানি ৰখা ছাগলী মাংসখিনি ইয়াতে দি দিলোঁ। যিহেতু এইখিনি খাহী মাংস হয়, যিমানে ভাজিব সিমানে ইয়াৰ টেষ্টটো বৃদ্ধি পাব, গতিকে এতিয়া হাত বিষাই যোৱাকৈ ভজাহে কথা আৰু। ছাগলী মাংস ভাজি এনেকৈ গেছত বনালে বহুত গেছ যায়, সেইকাৰণে মই কুকাৰে ব্যৱহাৰ কৰোঁ। আজি কিন্তু কুকাৰত নবনাওঁ, মই কেৰাহীতেই ৰান্ধিম, কাৰণ আগতে আমাৰ ক'তনো কুকাৰত বনায় আৰু কেৰাহীতেই মাংস ৰান্ধিছিলে আৰু তেতিয়া ছাগলী মাংস জোলকণ খাই বহুত ভাল লাগিছিলে। আজিকালি অৱশ্যে তেনেকুৱা জোল খোৱা নহয় আৰু এতিয়া মই মাংসখিনি যিটো মছলাৰ পেষ্ট বনাই ৰাখিছিলোঁ সেইটো দি দিলোঁ। আৰু এতিয়া মই মছলাখিনি দিয়াৰ পাছত মাংসখিনি প্ৰায় 40-45 মিনিট সময় মিডিয়াম টু ল' ফ্লেমত ভাজি থাকিম। এইটো একেবাৰে চিম্পল ছাগলী মাংস ৰেচিপি হয় আৰু একেবাৰে কম মছলা দি ৰন্ধা হৈছে, গতিকে যিসকলে এনেদৰে খোৱা নাই এবাৰ ৰান্ধি খাবচোন, খাই নিশ্চয় ভাল পাব। আৰু যিসকলেতো খায় তেওঁলোকেতো গম পায়েই খাবলৈ কিমান ভাল লাগে। এয়া ছাগলী মাংসখিনিৰ পৰা তেল বিৰিঙি উঠিছে। এতিয়া মই ইয়াতে এটা আলু এনেকৈ ডাঙৰকৈ 2 টুকুৰা কৰি দি দিলোঁ, কাৰণ আলু ভাঙি গ'লে মই মাংসখিনি খাই বেয়া পাওঁ আৰু বেছি আলু হ'লেও বেয়া পাওঁ। আৰু মাংসখিনি ভাজোঁতে ভাজোঁতে এনেও এনেকৈ আলুখিনি ডাঙৰকৈ দিলেও লাষ্টত সিজিয়ে যায়গৈ, সেইকাৰণে মই ডাঙৰকৈ আলুখিনি দি দিছোঁ। আৰু এতিয়া মই মাংসখিনি ঢাকন দি দি ভাজি থাকিম আৰু এনেকৈয়ে প্ৰায় 40 মিনিটমান সময় ভজাৰ পাছত আপোনালোকক ঢাকনিখন খুলি দেখুৱাইছোঁ। চাওক মাংসখিনি কালাৰটো চেঞ্জ হৈ গৈছে, আলু সিজিছে, লগতে মছলাখিনিও ভালদৰে ভজা হৈ গৈছে। এইখিনি পানী দিব পৰা ৰেডি হৈ গৈছে, কাৰণ কেৰাহীৰ তলিত মাংসখিনি ধুনীয়াকৈ ফুটি আছে। বহুত সময় ভজা হ'ল, যিখিনি মই আপোনালোকক দেখুওৱা নাই। আৰু এতিয়া মই ইয়াতে দিম অলপ গৰম পানী। মই একেবাৰে পনীয়া জোল নবনাওঁ, হ'লেও যিহেতু মাংসখিনি আৰু সিজিব লাগিব সেইকাৰণে মই অকণমান বেছিকৈ পানী দিছোঁ। পানী দিয়াৰ পাছত গোটেইখিনি মই মাংস ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু এতিয়া মই মাংসখিনি ল' টু মিডিয়াম ফ্লেমত প্ৰায় 20 মিনিটমান সময় উতলিবলৈ দিম। এয়া আমাৰ মাংসখিনি উতলি আছে আৰু মাংসখিনি প্ৰায় ৰেডি হৈ গৈছে। এয়া প্ৰায় 20 মিনিটমানেই ল' টু মিডিয়াম ফ্লেমত উতলিলে। পুনৰ এবাৰ মই মাংসখিনি ভালদৰে লৰাই লৈছোঁ। মাংসখিনি মই ইমানটো জোখতে ৰাখিম, ইয়াতকৈ ডাঠো নকৰোঁ আৰু ইয়াতকৈ মই পনীয়াও নকৰোঁ। আপোনালোকে এইটো নিজৰ আন্দাজ মতে ৰাখিব কিমান ডাঠ বা পনীয়া খাব বিচাৰে। আৰু মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম আৰু ইয়াৰে অলপ মাংস মই এতিয়া খাবৰ কাৰণে এটা বাটিত উলিয়াই লৈছোঁ। আৰু আপোনালোকে এই মাংসখিনি ৰুটি নাইবা ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব। আৰু ছাগলী মাংসৰ এই ৰেচিপি ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবচোন। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোলৈকে থাকিলে বহুত বহুত ধন্যবাদ।